फ्रेंड्स आलू भाजी कोनेनो बनाब नाजाने নহয় জানো হয়তো আজি আপোনালোকে মোৰ ভিডিওৰ টাইটেলটো দেখি এনেকুৱাকৈ ভাবিছে যে আলু ভাজি আৰু বনাব শিকাব লাগেনে কিন্তু মই আজি বহুতখিনি এক্সট্ৰা টেষ্টৰ কেনেকুৱা ধৰণে আলু ভাজি এখন বনাব পাৰি তাকে আপোনালোকক দেখাবলৈ গৈ আছো তেন্তে আহকচোন চাও ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব ইয়াৰ বাবে মই 4টা বইল আলু লৈছো आलू केटा आपुनी सम्पूर्ण रूपे हिजाई नलब 90% मान हिजिले হৈ যাব নহলে যেটা আমি ভাজিম বেছিকৈ হিজা আলু ভাঙি যাব হৰু হৰুকৈ এনেকুৱাকৈ টুকুৰা কৰি আলু কেটা মই কাটি লৈছো ইয়াৰে পিছতে ডাঙৰ পিয়াজ এটা দিখলে দিখলে কাটি লৈছো হালধি গুৰি এচামুচ লৈছো নিমখটো আপুনি সোৱাদ অনুসৰি লব এচামুচ সৰু চামুচেৰে মাহৰ দাইল লৈছো আধা ঘণ্টা মান পানী তিয়াই ৰাখিছিলো আৰু তেতিয়া কিছু কিছু বাকলি ইয়াৰে উঠি গৈছে আদা নহৰু সৰু সৰুকৈ মিহিকৈ কাটি লৈছো এচামুচ হৰিহৰ গুটি আধা চামুচ আৰু গোটা জিৰা আধা চামুচ লৈছো নৰসিংহৰ পাত 15টাৰ পৰা 20টাৰ ভিতৰত লব নেমুৰ ৰস 2ৰ পৰা 3 চামুচ আৰু দুটা কেঁচা জলকীয়া ইয়াতে এমুঠি ধনিয়া লৈছো আৰু হৰিহৰ তেল ডাঙৰ চামুচেৰে 2ৰ পৰা 3 চামুচ লব প্ৰথমতে মই কেৰাহীটো গৰম হোৱাৰ পিছত হাই ফ্লেমত ইয়াতে গুটেখিনি তেল দি দিছো আৰু তেলখিনি যেতিয়া গৰম হ'ব গেছৰ ফ্লেমটো মিডিয়াম টু লো ৰাখিব আৰু হৰিহৰ গুটি আৰু গোটা জিৰাখিনি দি দিব এইখিনি বৰকৈ ফুটিব গটিকে আপুনি সাৱধানে ঢাকনিখনো দি দিব পাৰে 1-2 মিনিটৰ কাৰণে যেতিয়া ফুটিব এৰিব তাৰ পিছত কেঁচা জলকীয়া আৰু নৰসিংহৰ পাত আৰু মাহৰ দাইলখিনি দি দিছো আৰু 1 মিনিট মানৰ কাৰণে মিডিয়াম ফ্লেমত এইখিনি লৰাই ভাজি লব যাতে মাহৰ দাইলখিনিৰ কালাৰটো অকনমান চেঞ্জ হয় 1 মিনিট মান পিছত ইয়াতে মই পিয়াজখিনি দি দিছো আৰু পিয়াজখিনিও মই এনেকুৱা ধৰণে লৰাই মিডিয়াম ফ্লেমতে 3 মিনিট মানৰ কাৰণে ৰঙচুৱা পৰালৈকে ভাজি লম 3 মিনিট মান পিছত ইয়াতে কাটি থোৱা আদা নহৰুখিনি দি দিব আৰু আদা নহৰুখিনিও আধা মিনিট মানৰ কাৰণে ভাজি লব যেতিয়া এইখিনি হৈ যাব তাৰ পিছতে ইয়াতে হালধিৰ গুৰি আৰু নিমখখিনি দি দিব এবাৰ মিক্স কৰি লব আৰু এতিয়া কাটি থোৱা আলুখিনি ইয়াতে দি দিব গুটেখিনি ভালদৰে তল ওপৰ কৰি মিক্স কৰি লব গেছৰ ফ্লেমটো মিডিয়াম টু লো কৰি ৰাখিব আৰু এনেকুৱা ধৰণে যেতিয়া 1 মিনিট মান আপুনি মিক্স কৰি লব তাৰ পিছতে ইয়াতে 1ৰ পৰা 2 চামুচ ডাঙৰ চামুচেৰে পানী দি দিব পানীখিনি দিয়াৰ পিছত ঢাকনি লগাই পুনৰ 2ৰ পৰা 3 মিনিট সময় লো ফ্লেমত ৰাখি দিব 2-3 মিনিট পিছত মই ঢাকনিখন গুচাই লৈছো এবাৰ মিক্স কৰি লৈছো গুটেখিনি এইখিনি প্ৰায় হৈ গৈছে এতিয়া মই ইয়াতে নেমুৰ ৰসখিনি চেপি দিম আৰু একেলগতে কাটি থোৱা ধনিয়াখিনিও ইয়াতে দি দিম গুটেখিনি পুনৰ এবাৰ মিক্স কৰি লব আৰু মিক্স কৰি লোৱাৰ পিছত আধা মিনিট মান পিছতে ঢাকনিখন দি গেছটো অফ কৰি দিব গৰমে গৰমে এই আলু ভাজিখন আপোনালোকে পুৰি বা ৰুটিৰ লগত বা ভাতৰ লগতো পৰিবেশন কৰিব পাৰে আলু ভাজি ৰেচিপি নিশ্চয় বহুত বনাইছে আপোনালোকে কিন্তু এনেকুৱা ধৰণে মই যেনেকুৱাকৈ দেখুৱাই দিছো এবাৰ ট্ৰাই কৰি চাবচোন বহুতে টেষ্টি হয় আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব যদি ভিডিওটো চাই ভাল পালে তেতিয়া হলে লাইক কৰিব লগতে নিজৰ ফ্ৰেন্ড আৰু ৰিলেটিভক শেয়াৰ কৰিব আজিলৈকে আহিছো ধন্যবাদ